हेलो नमस्कार, वेलकम बैक टू माय यूट्यूब चैनल। तो गाइस আহিছিলোঁ এয়া রয়্যাল মার্কেটত, রয়্যাল মার্কেটত কোন আহিছিলোঁ। তো সাড়া লবা আহিছিলোঁ, ইয়াতে নতুন কাপড় আহিছে বলি তো সাড়াটা লবা আহিছিলোঁ। তো ইয়াত বহুত ধামাকাকে বন্ধা ফুটাব দিয়া সাড়া গাইস, বহুত ধামাকা। তো গাইস সাহেব এয়া সব গাইস বহুত ধামাকাকে বন্ধ পাইছে, ও মজা লাগি গেছে একদম। একেবারে আপোনাৰ 40টামান বম চাগে ফুটিব চাগে। এতিয়া চাওক ওপৰতো দেখাম, ওপৰতো দেখি তলতো চালোঁ, তাৰ চলক তেনেকুৱাকৈ উৰি গৈছে চাওক গাইছ, আৰু ওপৰতো দেখাম। তো গাইছ মজা লাগি গৈছে, মানে বহুত দিনৰ মূৰত বম ফুটোৱাৰ নিচিনা। এয়া বম ফুটা ষ্টাৰ্টিং, এক মাহৰ পৰা দুই মাহলৈ ষ্টাৰ্টিং। তো গাইছ চাই লওক আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। গাইছ কিমান টাইম লাগিছে ক'বচোন, কমেণ্ট কৰি জনাব গাইছ কিমান টাইম লাগিছে বম গোটেইসোপা জ্বলা জ্বলোতে, গোটেইসোপা বম ফুটোতে কিমান টাইম লাগিছে গাইছ কওক। হেপী দেৱালী গাইছ, মানে দেৱালী বুলি অকণ এনজয় কৰিলোঁ আৰু গাইছ, বেয়া চেয়া নাভাবো। তো বম চম ফুটালোঁ বহুত বছৰ বছৰকৰ মূৰত, তো এবাৰ পায় বুলি তো অকণ এনজয় কৰিলোঁ। চাওক মানে আপোনাৰ কিমান টাইম লাগিছে গাইছ ক'বচোন, কমেণ্ট কৰি জনাব না গাইছ, কমেণ্ট কৰি জনাব কিমান টাইম লাগিছে। এই মজা লাগিছে মানে, এই বাইক চাওক গাইছ ইমান স্পীড চলাই গৈছে যে ক'বই নালাগে আৰু, মানে গাত পৰি গৈছে ন, সেইটো কাৰণে। তো বাইকে স্পীড চলাই গৈছে ৰাস্তাৰ ওচৰতে, আমিও চাইড হৈ আহিছোঁ তেনেকুৱা। তো গাইছ ভাল লাগিছে কিবা এটা দেৱালী, তো বছৰেকৰ মূৰত এবাৰ পাওঁ বম চম ফুটাবৰ কাৰণে, তো অকণ এনজয় কৰিলোঁ, বেয়া চেয়া নাপাব আপোনালোকে। তো গাইছ বহুত ভাল লাগিলে কিবা এটা আজি বম ফুটাই। তো আপোনালোকে কমেণ্ট কৰি জনাবচোন গাইছ কিমান টাইম মিনিটলৈকে আপোনাৰ বম মানে ফুটি আছে ইমানকৈ। চাওক গাইছ কি মজা লাগিছে, ও বাই চাহাব, মজা মজা একদম মজা। গাইছ ছাবস্ক্রাইব কৰি দিব ভাই, গাইছ লাইক এটা কৰি দিব, মজা মজা একদম অপি ভাই, মজা একদম, মানে কিবা এটা ভাল লাগিছে আৰু চাই চাওক। দিয়া ফুটিয়ে থাকিব, ফুটিয়ে থাকিব, এটা এটাকৈ ওলাই আছে, মানে ভাবিছিলোঁ যে শেষ হৈছে বুলি, নাই ওলাই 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 আছে এটা এটাকৈ। গাইছ এনজয় কৰক হেপী দেৱালী, গাইছ হেপী দেৱালী। গাইছ এতিয়ালৈকে হেৰিকৈ হোৱা নাই, চাওক ফুটিয়ে আছে, ফুটিয়ে আছে। কিমান মিনিট লাগিছে গাইছ আপোনালোকে কমেণ্ট কৰি জনাবচোন, বম গোটেই সম্পূৰ্ণ ফুটোতে কিমান মিনিট লাগিছে গাইছ ক'ব মোক, কমেণ্ট কৰি জনাবচোন গাইছ কিমান মিনিট লাগিছে। এতিয়ালৈকে শেষ হোৱাই নাই, মানে আপোনাৰ না ভিডিঅ' অকণমানো মই ভিতৰত কটা নাই, আৰু মই গোটেই সম্পূৰ্ণ ভিডিঅ' প্ৰথম জ্বলোৱাৰ পৰা ষ্টাৰ্টিঙৰ পৰা লাষ্টলৈকে শেহলৈকে ভিডিঅ' গোটেইসোপা দি দিছোঁ আপোনালোকে। গাইছ কমেণ্ট কৰি জনাব কিমান মিনিট লাগিছে গাইছ। সৰু পোৱালিটো মানে বম ফুটোৱা দেখি মানে তাৰ ক'বই নোৱাৰা হৈছে, আৰু বম ফুটাব মন গৈছে। এনেকুৱাকে বম ফুটাইছো ন, সৰু ল'ৰাটো মানে ক'বই পৰা নাই, সি বম বম ফুটোৱাৰ কাৰণে দেখি মানে এইটো লৈ ল, বম লৈ ল, ভিডিঅ'টো মানে ইমান দীঘল নবনালোঁ, তো মানে কি অকণ শ্বৰ্ট ভিডিঅ' বনাইছোঁ আপোনালোকক, তো হ'লেও মানে অকণ দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু, মানে অকণ জ্বলালোঁ আৰু সৰু সৰু বাচ্চাৰ নিচিনা বমটো ইমান নফুটাওঁৱেই আৰু, চ' এয়া জ্বলালোঁ এটা সৰু সুৰীয়াকৈ ফুল যায় এটা। ইয়াতে ভিডিঅ'টো সামৰণি কৰিছোঁ, চ' ভিডিঅ' চাই ভাল লাগিলে লাইক এটা কৰি যাব, নতুন কাৰ্য বুলি ছাবস্ক্ৰাইব কৰিছোঁ, ধন্যবাদ।